আজি বৰা চাউলৰ মিঠা জলপানৰ ৰেচিপি এটা লৈ আহিছোঁ। এই জলপানবিধ আপোনালোকে গাখীৰ ক্ৰীম লৈ একো নোহোৱাকৈ খাব পাৰিব। খাবলৈ বহুত টেষ্টি হয়, গতিকে দেৰি নকৰি আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। বৰা চাউলৰ মিঠা জলপান বনাবলৈ এয়া লৈছোঁ বৰা চাউল। যিমানখিনি জলপান বনাম বুলি ভাবে সেই অনুসৰি চাউলৰ পৰিমাণটো ল'লেই হ'ল। চাউলখিনি আগতীয়াকৈ মই এঘণ্টামান সময়ৰ কাৰণে তিয়াই ৰাখিছিলোঁ। এয়া এঘণ্টাৰ পাছত ভালকৈ ধুই চাউলখিনি টুকি ৰাখিছিলোঁ। আৰু লৈছোঁ অলপমান গুড়। গুড়খিনি ভালদৰে মিহিকৈ কাটি লৈছোঁ। গুড়ৰ ঠাইত আপোনালোকে চেনিও ল'ব পাৰে। আৰু কেইটামান কিচমিচ লৈছোঁ, কাজু লৈছোঁ, 2টা ইলাচি লৈছোঁ আৰু এখিলা তেজপাত আৰু লগতে ঘি লৈছোঁ। এইখিনি আগতীয়াকৈ ৰেডি কৰি লৈছোঁ। এতিয়া গেছত কেৰাহী এখন বহাই দিছোঁ। আৰু এয়া কেৰাহীখন অলপ গৰম হ'লত ইয়াতে ডাঙৰ চামুচৰ জোখৰ এচামুচ গুড়খিনি দিছোঁ। আৰু লগতে ইলাচি আৰু তেজপাত আৰু কাজুখিনি দি দিছোঁ। এতিয়া কাজু আৰু এই ইলাচি তেজপাতখিনি অকণমান সময়ৰ কাৰণে ল' ফ্লেমতে ভাজি ল'ম। এয়া গেছৰ ফ্লেমটো ল' কৰি কাজুকেইটাও অলপ ভাজি হোৱাত এতিয়া ইয়াত কিচমিচকেইটাও দি দিছোঁ। এতিয়া কিচমিচকেইটাও অলপমান সময়ৰ কাৰণে ভাজি ল'ম। ইয়াত আপোনালোকে যিকোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ দিব পাৰে। এইখিনি এতিয়া ভাজি লৈছোঁ। ল' ফ্লেমতে এয়া ভাজি লোৱা হৈ গ'ল। এতিয়া কাজু আৰু কিচমিচখিনিৰ লগতে চাউলখিনি দি দিম আৰু গেছৰ ফ্লেমটো ল' কৰি এইখিনি ল' ফ্লেমতে ভাজি থাকিম। এয়া গোটেই চাউলখিনি দি লোৱা হৈ গ'ল। এতিয়া এইখিনি ভালদৰে এবাৰ মিক্স কৰি গেছৰ ফ্লেমটো ল' কৰি এইখিনি ভাজি থাকিম। এই জলপানবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ বহুত টেষ্টি হয়। আপোনালোকে এইদৰে যদি বৰা চাউলৰ জলপান খাই পোৱা নাই এবাৰ খাই চাব। যিসকলে বৰা চাউল খাই বেয়া পায় তেওঁলোকেও খাই ভাল পাব। এইখিনিতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ৰেচিপিবোৰ চাই ভাল পালে ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব। এতিয়া আহক আকৌ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। এয়া চাউলখিনি মই ভাজি আছোঁ। আপোনালোকে এই জলপানবিধ কুকাৰতো বনাওঁ বুলিলে বনাব পাৰিব, কিন্তু কুকাৰটো এইদৰে অলপমান সময়ৰ কাৰণে ভাজি ল'ব লাগিব। এয়া দেখিছে চাউলখিনি অলপমান সময় ভাজি লোৱা হৈ গ'ল। এতিয়া ইয়াতে কাটি থোৱা গুড়খিনি দি দিম। গুড়ৰ ঠাইত চেনিও দিব পাৰিব। যিমান মিঠা খায় সেই অনুসৰি গুড় বা চেনি দিলেই হ'ল। এতিয়া ল' ফ্লেমতে এইখিনি আকৌ অকণমান সময়ৰ কাৰণে ভাজি ল'ম যেতিয়ালৈকে গুড়খিনি গলি নাযায়। এয়া চাউলখিনি ভাজি আছোঁ। এয়া দেখিছেনে গুড়খিনি খুব ধুনীয়াকৈ গলি গৈছে চাউলখিনিৰ লগত। এইদৰে ভালদৰে গুড়খিনি মিহলি হৈ যোৱালৈকে ভাজি ল'লেই হ'ল। এতিয়া ইয়াত পানী এড কৰিম। এই জলপানখিনি বনাবলৈ প্ৰায় 10-15 মিনিটমান সময় লাগে। এতিয়া ইয়াত পানী দিছোঁ। অলপ অলপকৈ পানী দি ল'ব, এবাৰতে পানী বেছিকৈ দি নল'ব। এয়া মই অলপ অলপকৈ পানী দি ভালদৰে লৰাই লৈছোঁ। পানীখিনি দি ভালদৰে লৰাই ল'লোঁ। এতিয়া ঢাকনিখন লগাই অকণমান সময়ৰ কাৰণে সিজিবলৈ দিম। গেছৰ ফ্লেমটো একেবাৰে কমকৈ ৰাখিম। এয়া ঢাকনিখন লগাই দিছোঁ। এয়া অলপ সময়ৰ পিছত ঢাকনিখন আঁতৰাই এইখিনি আকৌ এবাৰ লৰাই লৈছোঁ। এয়া দেখিছে চাউলখিনি প্ৰায় সিজিয়ে গৈছে, কাৰণ চাউলখিনি অলপমান সময়ৰ কাৰণে তিয়াই ৰাখিছিলোঁ। এতিয়া ইয়াত আৰু অলপ পানী দি এইখিনি আকৌ এবাৰ মিক্স কৰি আৰু অলপ সময়ৰ কাৰণে সিজিবলৈ দিম। এয়া ভালদৰে লৰাই ল'লোঁ। যিমানখিনি পানীৰ প্ৰয়োজন হয় সিমানটো জোখত পানী দি ল'লেই হ'ল। এতিয়া আকৌ এবাৰ ঢাকন লগাই দিম আৰু অলপ সময় সিজিবলৈ দিম। এবাৰতে আপোনালোকে পানীখিনি দি নল'ব, যিহেতু চাউলটো বহুত আঠা থাকে। একেবাৰে পানী দি বনালে খাই ভাল নালাগিব। এইদৰে অলপ অলপকৈ পানী দি বনাব, তেতিয়া খাবলৈ বহুত ভাল হয়। অলপ সময় সিজিবলৈ দিয়াৰ পিছত এয়া ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া দেখিছে চাউলখিনি খুব ধুনীয়াকৈ সিজি আহিছে, কিন্তু অলপ অলপ ঢিলা হৈ আছে। এতিয়া পানীখিনি ভালদৰে শুকুৱাই ল'ম।
এয়া অলপ দেৰি ৰখাৰ পিছত চাউলখিনিৰ পৰা পানীখিনি ভালদৰে শুকাই আহিলে আৰু এয়া চাউলখিনি কেৰাহীখনৰ পৰা এৰাই আহিছে। ইমানখিনি সময়লৈকে ভাজি ল'লেই হ'ল। এয়া চাওকচোন জলপানবিধ হৈ গ'ল। এতিয়া বাতি এটালৈ উলিয়াই ল'ম। এয়া বাতি এটালৈ উলিয়াই ল'লোঁ আৰু এয়া আমাৰ বৰা চাউলৰ মিঠা জলপান ৰেডি হৈ গ'ল। আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।